শিৱসাগৰত বুধবাৰে শিৱসাগৰ আঞ্চলিক ছাত্ৰ সন্থাৰ পথ অৱৰোধ কাৰ্যসূচী। জৰাজীৰ্ণ অসম ট্ৰাংক ৰোড মেৰামতি কৰাত গড়কাপ্তানী বিভাগৰ চূড়ান্ত হেমাহিৰ প্ৰতিবাদত আৰু বাস্তৱসন্মত পদ্ধতিৰে শীঘ্ৰে পুনৰ পথ নিৰ্মাণৰ দাবী তুলিলে শিৱসাগৰ ষ্টেচন চাৰিআলিত সাব্যস্ত কৰিলে এই পথ অৱৰোধ কাৰ্যসূচী। আনহাতে এই পথ নিৰ্মাণৰ বাবে পূৰ্বে দাবী জনাই অহাৰ পাছতো বিভাগে কোনো ধৰণৰ পদক্ষেপ হাতত লোৱা নাছিল আৰু আজি ছাত্ৰ সন্থাই পথ অৱৰোধৰ দৰে কাৰ্যসূচী হাতত লোৱাৰ কথাৰ উমান পাই বিভাগে পথ পুনৰ নিৰ্মাণৰ কাৰ্যসূচী হাতত লোৱাত খুব উজাৰিলে শিৱসাগৰ আঞ্চলিক ছাত্ৰ সন্থাই। শিৱসাগৰৰ পৰা কল্যাণজ্যোতি বুঢ়াগোহাঁই ৰিপৰ্ট, আছাম নেতা। আজি সকলোৰে আগত আপোনালোকে কমিটমেণ্ট দিব লাগিব যে ৰাস্তা প্ৰকৃতাৰ্থত আপোনালোকে সঁচা অৰ্থত কাম কৰিবনে নে অকল ছাত্ৰ সন্থাৰ প্ৰগ্ৰেমটো আপোনালোকে প্ৰতিৰোধ কৰিবৰ কাৰণে আপোনালোকে কাম কৰিছে কওক। আজি আপোনালোকে আপোনালোকৰ 5 তাৰিখে এখন মেমৰেণ্ডাম দিয়া হ'ল, 5 তাৰিখত আপোনালোকৰ কোনো কমিউনিকেশ্যন নাই। আপোনালোকৰ যদি কোনো সদিচ্ছা আছে আপুনি চাব লাগিব, আমি এটা কাৰ্যসূচী ল'ম বুলি আপোনালোকক কৈছে, তাৰ ভিতৰত আপোনালোকৰ ফালৰ পৰা কোনো কমিউনিকেশ্যন নাই। বেলেগ ডিপাৰ্টমেণ্টত CMতে মেমৰেণ্ডাম দিলেও এখন চিঠি পঠিয়াই যে আপোনালোকৰ মেমৰেণ্ডামখন এক্সেপ্ট নহ'ল, এইখিনি ব্যৱস্থা কৰা হৈছে। পিডব্লিউডিটো এনেকুৱা এটা বিভাগ থাকি যে আপোনালোকে যি মন যায় কৰি থাকিব, খেয়াল খুচিমতে আপোনালোকৰ মানে কোনোবা ৰাজনৈতিক মানে নেতা আপোনালোকে আহি খুচুৰা দিনীয়া বহি আছে কাৰণে আপোনালোকৰ আপোনালোকৰ মতে চলি ল'ব। এই ৰাস্তাটো এনেকুৱা বেয়া অৱস্থা আছে যে তাত পাৰ্মানেণ্ট কনষ্ট্ৰাকশ্যন আৰম্ভ কৰাৰ কাৰণে টেম্পৰেৰী মানুহ যাব পৰা ব্যৱস্থা এটা কৰক। ইয়াত কিমান এক্সিডেণ্ট হৈ আছে, জয়সাগৰ আপোনাৰ কাৰেং তিনিআলিৰ পৰা নৱালী এই পৰ্যন্ত আহিব নোৱাৰা এটা অৱস্থা, আপোনালোকে আমি জমা হৈ যায় জৰাজীৰ্ণ অসম ট্ৰাংক ৰোডৰ দুৰৱস্থাৰ প্ৰতিবাদত এই পথটো অতি সোনকালে মেৰামতিৰ কাম আৰম্ভ কৰাৰ দাবীত আজি শিৱসাগৰ আঞ্চলিক ছাত্ৰ সন্থাই ষ্টেচন চাৰিআলিত পথ অৱৰোধ কাৰ্যসূচী আমি গ্ৰহণ কৰিছোঁ। আৰু এই কাৰ্যসূচীৰ জৰিয়তে আমি অকমান্য গড়কাপ্তানী বিভাগক আমি সজোৰে দাবী উত্থাপন কৰিছোঁ, তাৎক্ষণিকভাৱে তেওঁলোকে নিৰ্মাণ কাৰ্য আৰম্ভ কৰক। এই পথটো শিৱসাগৰ জিলাখনৰ অত্যন্ত গুৰুত্বপূৰ্ণ পথ, এটা মূল পথ, যিহেতু শিৱসাগৰৰ বিভিন্ন প্ৰান্তত সিঁচৰতি হৈ থকা প্ৰাচীন কীৰ্তিচিহ্নসমূহ পৰিদৰ্শনৰ কাৰণে বিভিন্ন সময়ত ইয়ালৈ পৰ্যটক আহে। জয়সাগৰত অসামৰিক চিকিৎসালয় আছে, সমান্তৰালভাৱে বহুবোৰ উচ্চ শিক্ষানুষ্ঠান আৰু জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়কে ধৰি গোটেই বাণিজ্যিক কেন্দ্ৰস্থল হিচাপে এই অসম ট্ৰাংক ৰোডৰ অত্যন্ত এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে। কিন্তু আজি বহুদিন মেৰামতিৰ অভাৱত এই ৰাস্তাটো অত্যন্ত দুৰ্বিহ হৈ তুলিছে আৰু যাতায়াত কৰিবৰ কাৰণে মানুহে জীয়াতো ভুগিছে, বিভিন্ন সময়ত বহুবোৰ দুৰ্ঘটনা সংঘটিত হৈছে। এই পথৰ ঠিকাৰ আবণ্টন কেতিয়াবাই হৈ গ'ল, কিন্তু কাম তেওঁলোকে আৰম্ভ কৰা নাই। সেইকাৰণে গড়কাপ্তানী বিভাগক আমি
সকিয়াই দিব বিচাৰিছোঁ। আৰু বিশেষকৈ গড়কাটনি বিভাগৰ যি মন্ত্ৰী, তেওঁলোকৰ যি দায়িত্বহীনতাৰ যি পৰিচয় দিছে, এই বিভাগটোক তেওঁলোকে প্ৰকৃতাৰ্থত কামত লগাব পৰা নাই। ৰাইজৰ স্বাৰ্থত আমি অনতিপলমে এই পথৰ মেৰামতিৰ কাৰণে দাবী উত্থাপন কৰিছোঁ। আৰু আজি তেওঁলোকে আমাক প্ৰতিশ্ৰুতি দিছে এই অৱস্থলীত আহি অক্টোবৰৰ ভিতৰত তেওঁলোকে আজিৰ পৰা কাম আৰম্ভ কৰি অক্টোবৰৰ ভিতৰত কাম শেষ কৰিব। আমি লক্ষ্য কৰিম যদি নিৰ্দিষ্ট সময়ৰ ভিতৰত তেওঁলোকে ইয়াৰ কাম কাজ আৰম্ভ কৰি কাম শেষ নকৰে, ছাত্ৰ সন্থাই আমি পুনৰ আন্দোলনৰ কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ম। শিৱসাগৰ অতিশয় গুৰুত্বপূৰ্ণ পথ, অসম ট্ৰাংক ৰোডৰ দীৰ্ঘদিন ধৰি মেৰামতিৰ অভাৱত অতি বিধ্বস্ত ৰূপ ধাৰণ কৰিছে। আৰু শিৱসাগৰ আঞ্চলিক ছাত্ৰ সন্থাই যোৱা 5 জুলাই তাৰিখে শিৱসাগৰৰ যিগৰাকী কাৰ্যবাহী অভিযন্তা গড়কাপ্তানি বিভাগৰ তেওঁলোকক এখন দাবীপত্ৰ প্ৰদান কৰিছিলোঁ। দাবীপত্ৰ প্ৰদান কৰি আমি এই পথটি অতি শীঘ্ৰে মেৰামতি আৰু পুনৰ নিৰ্মাণৰ কাম আৰম্ভ নহ'লে আমি পথ অৱৰোধৰ দৰে কাৰ্যসূচী গ্ৰহণ কৰিম বুলি তেওঁলোকক জনাই দিছিলোঁ। কিন্তু তাৰ পৰৱৰ্তী সময়ত বিভাগটোৱে তেওঁলোকৰ যিসমূহ গাফিলতিৰ জৰিয়তে তেওঁলোকে আমাৰ লগত কোনো কমিউনিকেশ্যন কৰা নাই। আৰু আজি ততাতৈয়াকৈ কাৰ্যসূচীৰ কথা গম পাই তেওঁলোকে পথ আৰম্ভ কৰিছে। কিন্তু এই কথা কেতিয়াও গ্ৰহণযোগ্য নহয়, ৰাইজক আবুৱা ভাবিবলৈ কোনো বিভাগক দিয়া নহ'ব। আৰু এটা কথা স্পষ্ট, যেতিয়ালৈকে গড়কাপ্তানি বিভাগে এই পথটোৰ পুনৰ নিৰ্মাণৰ সমান্তৰালভাৱে পথটো যাতায়াতৰ সুচল হোৱালৈকে মেৰামতি কৰি নিদিয়ে, তেতিয়ালৈকে ছাত্ৰ সন্থাই এই বিষয়টোত তীক্ষ্ণ দৃষ্টি ৰাখিব। আৰু পথটোৰ সম্পূৰ্ণভাৱে পুনৰ নিৰ্মাণ নোহোৱা পৰ্যন্ত ছাত্ৰ সন্থাই অধিক কঠোৰ দৃষ্টি ৰাখি ৰাইজক সংগঠিত কৰি অধিক কঠোৰ আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ব। আৰু গড়কাপ্তানি বিভাগে এনেধৰণে দায় সৰা ধৰণে কাম কৰিব খুজিলে আহিব লগা দিনত আমি গড়কাপ্তানি বিভাগৰ যি কাৰ্যবাহী অভিযন্তা কাৰ্যালয় আছে, এই কাৰ্যালয়ত তলাবন্ধ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ ছাত্ৰ সন্থা বাধ্য হ'ম।